Everyone, good morning, namaskar, and welcome or welcome back to my YouTube channel. More another video, apnalokok kol ka sagatam janaisu. Aji eta notun video le aisu apnalokor majole. Dintu ki koru ki nokoru apnalokok ekhala pa dekhai jam. Aru agor video bilakot iman morom dia babe apnalokok okhek dhonnobad. Aru ya mukhor dhise te guti uthise. Etu nok logai dile ta kane ronga hes. ঠিক আছে ভিডিওটো হেখলকে চাই থাকিব যদি ভাল লাগে লাইক কৰিব চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু কাখতে থকা বেল আইকনটো দবাই অল কৰি থৈ দিব তেতিয়া মই সকলো বিলাক ভিডিও নোটিফিকেশন আপোনালোকে হনকালে পাই যাব ঠিক আছে আহক ভিডিওটো এতিয়া আৰম্ভ কৰি দিওঁ এতিয়া বিজনেস না পাৰি মুখত চোখা ধুই মেলি আজৰি হৈ আহিলোঁ আৰু এতিয়া 8:30 বাজিছে ৰাতিপুৱা আৰু কালি ৰাতি ইমানেই ডাঙৰ বৰষুণ দিলে নহয় ইমান ঠাণ্ডাত একদম দুটা চুৱেটাৰ পিন্ধিবলগীয়া হৈ গৈছে আৰু এতিয়া ৰ'দটো উলিয়াইছে অলপ তথাপিও ঠাণ্ডা ঠাণ্ডা ভাৱটো আছেই চাহটা খোৱা নাই খাম আৰু বনাইছে ঠিক আছে চাহটা খাই লওক তাৰপিছত লগ পাইছে আপোনালোকক চাই দিব ভিডিঅ'টো চাহটা খোৱা মেলা হৈ গ'ল এইখিনি অলপ চাফা তাফা কৰি দিওঁ পেহীয়ে চাহটা বনালে বস্তুখিনি চাফা তাফা কৰি দিওঁ আপোনালোকক আপোনালোকক বস্তু এটা দেখাম বুলি কৈছিলোঁ বায়ে ফ্লিপকাৰ্টত আনিছিলে মছলা থোৱা মানে বাতি নিচিনা সেইটো যিহেতু মছলাবিলাক পেকেট কৰি মানে পেকেটত থৈ দিলে মানে য'ত ত'ত থৈ দিয়া হয় বেয়াও হৈ যায় সেইটো কাৰণে ভাবিলোঁ এইটোতে তাতে ভৰাই থৈ দিম মই দেখাইছোঁ আপোনালোকক বেকমেট প্লাষ্টিক প্লাষ্টিকো নহয় এখানে বহুত মজবুত হয় মই খুলি দেখাইছোঁ এনেকৈ আছে এনেকৈ হ'লে সুবিধা হয় আৰু মানে মছলাবিলাক থ'বৰ কাৰণে সেইটোৱে লৈছোঁ মই পোহা পোহা মানে এই বাদাম নৰসিংহ চৰসিংহ দি তেনেকৈ বনাই যে চিৰাটো তেনেকৈ আৰু পোহাটো তেনেকেই বনাম এয়া ইফালে কেৰাহীত কেৰাহীত তেল দি থৈছোঁ আৰু ইয়াত আছে পোহা ঠিক আছে মই বনাই মেলি লওঁ তাৰপিছত লগ পাইছোঁ আপোনালোকক আৰু মাজে মাজে দেখাই দিম কি কৰোঁ কি নকৰোঁ ঠিক আছে এটা বস্তু দেখাম বুলি ভাবিছোঁ এইডাল এখন বিলাহী চিলাহী বা বেঙেনা চেঙেনা পুৰিবৰ কাৰণে ভাল সুবিধা হয় গেছতে যিহেতু আমাৰ এতিয়া বৰ্তমান জুই চুই জ্বলোৱা হোৱা নাই সেইটো কাৰণে গেছত এডালত পুৰিবলৈ বিৰাতে সুবিধা এডাল অনলাইনত অনা নহয় ডাইৰেক্ট ইয়াৰ দোকানৰ পৰাই অনা হৈছে আৰু এইফালে কাটি থৈছে মায়ে মূলা চব্জিৰ কাৰণে আৰু এইফালে আমাৰ পোৱালি দাইল তেলত ফ্ৰাই কৰি দিম এতিয়া বহুত দিনত লগ পাইছোঁ দিনটো কাম বন কৰি মেলি আজৰি হৈ এতিয়াহে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আকৌ এতিয়া 4:30 বাজিলে এতিয়া গাটো ধুই মেলি আহিছোঁ চুলি ইয়াত তিতি আছে চুলিটো মানে চুলিখিনি ধুই দিছিলোঁ এইকেইদিন ধোৱা হোৱা নাছিলে যিহেতু কলেজ গৈ আছিলোঁ সেইটো কাৰণে ৰাতিপুৱা ধুবলৈ দিগদাৰ হয় সেয়ে ভাবিলোঁ আজি চুলিখিনিও ধুই দিওঁ সন্ধিয়া চৰি দুপৰীয়া চাহটা খোৱাও হৈ গ'ল ভিডিঅ' কৰাহে নহ'ল যিহেতু মই ট্ৰাইপড ব্যৱহাৰ নকৰোঁ সেইটো কাৰণে মোবাইলটো এডোখৰ জেগাত থৈ মেলি ভিডিঅ' কৰিবলৈ অলপ দিগদাৰ হয় সেইটো কাৰণে ভাবিলোঁ কাম বন কৰি মেলি একেবাৰে লগ পাম ঠিক আছে ভিডিঅ'টো চাই থাকিব শেষলৈকে হেল্ল' এভৰিৱান এতিয়া বহুত দিনত লগ পাইছোঁ এতিয়া সন্ধিয়া 6:00 বাজিলেগৈ চাহটা খোৱা নাই আৰু দিনটো বহুত কাম মানে ইটো সিটো কাম থাকে সেইবিলাক কৰি মেলি আৰু এইপিনে মায়ে বনাই আছে চাহ আৰু বায়ে বনাই আছে পকৰি পালেং শাকৰ মই ভিডিঅ' কৰিব গৈছিলোঁ দেখিছোঁ বনাই মানে হৈ গ'ল মই সেইকাৰণে ফটো দুখনমানকে মাৰিলোঁ মই দি দিম চাব আৰু যদি লাগে ৰেচিপি তেতিয়াহ'লে কমেণ্ট বক্সত জনাব মই ৰেচিপিটো এয়া আমাৰ পালেঙৰ পকৰি ৰেডি হৈ গ'ল মই ইয়াত কেনেকৈ বনাইছে তাকে কৈ দিছোঁ ইয়াত পালেঙৰ পকৰিত দিয়া হৈছে পালেং বেচন আৰু ধনিয়া পাত
তাৰপৰা যিখিনি মচলা দৰকাৰ হয় মানে ধনিয়া পাউডাৰ জিৰা পাউডাৰ আৰু অলপ দিছে হালধি আৰু এইখিনি তেনেকৈ বনাই মানে বনাইছে আৰু জলকীয়া দিছে এনেকৈ শুকান জলকীয়া বা কেঁচা জলকীয়া দিব পাৰে আৰু দিয়া হৈছে পিঁয়াজ মই কেতিয়াবা বাৰু ভালদৰে আপোনালোকক বনাই মেলি দেখাম এতিয়া যিহেতু মানে বাহিৰত গান লগাই থৈছিলে সেইটো কাৰণে ভইচ অভাৰ দিবলগীয়া হৈছে আৰু এইপিনে চাটনি চাটনিটো মই বনাইছিলোঁ ইয়াত দিয়া হৈছে ধনিয়া পাত আৰু শুকান জলকীয়া আদা নহৰু বিশেষ একো বেলেগ বস্তু দিয়া হোৱা নাই আপোনালোকে এনেদৰে বনাই খাই চাবচোন বিৰাটেই টেষ্টি হৈছিলে খাবলৈ ঠিক আছে আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি চাই ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দিব অল কৰি থৈ দিব তেতিয়া মোৰ সকলোবিলাক ভিডিঅ' নটিফিকেশ্যন আপোনালোকে সোনকালে পাই যাব ঠিক আছে আজিলৈ বাই বাই গুড নাইট